ডিমৰ তৰকাৰী এনেকৈ বনাই খাইছেনে বাৰু অকণমান বেলেগ ধৰণে আজি বনাইছোঁ সদায় আৰুনো কিমান গোটাকৈয়ে ডিমৰ দম বনাই খাব বা ডিম ফ্ৰাই কৰি খাব নহয়নে অকণমান যদি বেলেগ হয় সেই একেবিধ বস্তুৱে যি ভাত আকৌ জুতিটো অকণমান নতুন নতুন লাগে সুকীয়া হয় আৰু খাবলৈ নতুন বস্তু সোৱাদ অকণমান বেলেগ হয়েই হয়নে নহয় বাৰু বাৰু আজি মই এটা নতুন ইউনিক ৰেচিপি লৈ আহিছোঁ ডিমৰ আৰু এয়া চাওক ৰেডি হৈ গ'ল মোৰ ডিমৰ তৰকাৰী খুব টেষ্টি হয় এনেকৈ বনালে ডিমৰ কাৰী ৰেডি হৈ গ'ল দেই কেনেকৈ বনালোঁ খুব টেষ্টি হয় আৰু খুব ইউনিককৈ যদি এনেকৈ বনোৱা নাই এবাৰ বনাই খাই চাব আহকচোন ভিডিঅ'টো মাজলৈ যাম এয়া লৈ লৈছোঁ ডিম তিনিটা আৰু সেয়া আদা কুটা আৰু নহৰু কুটা ডিম আকৌ এইকেইটা এই বাহুবলী ব্ৰেণ্ডৰ দেই আমাৰ অসমৰে যোৰহাটৰ হয় বৰ ভাল লাগে খাই ডিমকেইটা বাহুবলী আৰু এয়া বাতি তিনিটা যোগাৰ কৰি লৈছোঁ সৰু সৰু বাতি ইয়াতে এচামুচেচামুচ মিঠাতেল আপোনালোকে বেলেগ ভেজিটেবল অইলো দি দিব পাৰে ইয়াতে দি লৈছোঁ তেতিয়া কি হ'ব ডিমকেইটা দি দিলে পিছত এৰুৱাবলৈ সুবিধা হ'ব কেক বনাওঁতে যেনেকৈ আমি মৌলটো অলপ অইল দি গ্ৰীচ কৰি লওঁ নহয় অইল দি সানি লওঁ তেনেকৈ আৰু যিকোনো অইল হ'লেও হ'ব মই মিঠাতেলেই ইউজ কৰিম মানে মাষ্টাৰ্ডইল সেইকাৰণে সেয়া দি দিছোঁ ধুনীয়াকৈ হাতেৰে সানি ল'লোঁ এতিয়া গোটেইকেইটা ডিম এটা এটাকৈ বাতিত দি যাম ডিম সাধাৰণতে ভাপত দি বহুত ধৰণে খোৱা হয় নহয়নে কিন্তু এই পদ্ধতিটোত বনালে কি হয় মানে ভাপত দিয়াৰ নিচিনাই হয় কিন্তু অকণমান সুকীয়াও হয় কাৰিটো খাবলৈ অকণমান বেছি সোৱাদ হয় আৰু বহুত বেছি সময় কিন্তু প্ৰয়োজন নাই অকণমান মেহনত আছে আৰু আৰু এতিয়া মিহিকৈ মই কাটি লৈছিলোঁ যিমান পাৰি আৰু মিহিকৈ পিঁয়াজ সেয়া দি দিছোঁ প্ৰথমতে আৰু তাৰপিছতে নিমখ আকৌ হাতেৰেহে এড কৰিছোঁ কিয় কৰিছোঁ জানেনে চামুচ দিলে পটককৈ পৰি গ'লে আৰু এটা জেগাতহে নিমখ ৰ'বগৈ সেইকাৰণে হাতেৰে দি দিছোঁ তাৰপিছতে দিছোঁ কুটি লোৱা আদা আৰু এতিয়া দি দিম নহৰু নহৰু যে ডিমত বহুত ভাল লাগে জানেনে আমি ডিমৰ যেতিয়া ভৰ্জি বনাওঁ তেতিয়াও দিম নহৰু দি দিওঁ বৰ ভাল লাগে আৰু এয়া দি দিছোঁ কেঁচা জলকীয়া পকা কেঁচা জলকীয়া এনেকৈ ধুনীয়াকৈ কুটি লোৱা এতিয়া এইখিনি খুব ধুনীয়াকৈ চেট কৰি লোৱাৰ পিছত এইয়া গে গেছত কেৰাহী এখন দি দিলোঁ নহয় তাতে ষ্টেণ্ডডাল দি দিছোঁ আৰু পানী দি দিছোঁ পানী উতলিলে এতিয়া ধুনীয়াকৈ ছেট কৰি দিম বাতিকেইটা আৰু এটা কথা ইয়াত আপোনালোকক মই জনাওঁ গ্ৰেভীৰ কাৰণে বিলাহী লাগিব নহয় এইটো আকৌ শ্বৰ্টকাট দেই এইটো এটা টিপছ বুলিয়ে ধৰক সেই বিলাহী ইয়াতে দি দিম বইল হ'বলৈ তেতিয়া কি হ'ব বিলাহী কেঁচা ভাপটো নাথাকে আৰু এক্সট্ৰাকৈ বিলাহী ভাজি থকাৰ দৰকাৰ নাই একেটা সময়তে হৈ যাব পাঁচ মিনিটমান দিলেই হৈ যায় চাওকচোন ডিমকেইটা মানে গোটেই বাতিকেইটা জমি গ'ল এতিয়া অকণমান ঠাণ্ডা হ'বলৈ দিছোঁ আৰু এইফালে মচলা মানে গ্ৰেভীৰ কাৰণে মচলাৰ কাৰণে আদা নহৰু আৰু কুটি লোৱাখিনিও দি দিছোঁ আৰু ইয়াতে আৰু অকণমান কুটি লোৱা পিঁয়াজ থৈ দিছোঁ আৰু বাকী পিঁয়াজ এটা এনেকৈ টুকুৰা টুকুৰ কৰি ইয়াতে পেষ্ট কৰি ল'ম আৰু সেই বিলাহীটো যে যিটো ডিমকেইটাৰ লগতে লৈ লৈছিলোঁ দি লৈছিলোঁ সেই সেইটো উলিয়াই লৈছোঁ চাওকচোন ধুনীয়া আকৌ ছালটো এৰা আহিব এইটো আকৌ বহুত ডাঙৰ শ্বৰ্টকাট দেই অৱশ্যে কেঁচাকৈও বহুতে পিচি দিয়ে কিন্তু কেঁচাকৈ পিচিলে আকৌ মচলাটো প্ৰথমতে ভাজি ল'বলগীয়া হয় তেতিয়াহে পাগ হয় আৰু এয়া বিলাহী দি দিছোঁ দেই এতিয়া পিচিবলৈ সুবিধা হ'ব আৰু অকণমান পানী এড কৰি দিছোঁ এতিয়া এয়া পিচি ল'ম আৰু এই বাতিকেইটা বাতিকেইটাৰ পৰাও ডিম উলিয়াই ল'ম আৰু লগতে ভাততে মই দি দিছিলোঁ আলু আলু অপচনেল আপোনালোকে আলুৰ ঠাইত কাজু পেষ্ট কৰিও দিব পাৰে দেই মই সেইবিলাক একো দিয়া নাই আৰু চিম্পুলকৈ বনাইছোঁ খাবলৈ একেই সোৱাদ হয় আৰু সেয়া চাওক ইমান ধুনীয়াকৈ ডিমকেইটা ওলাই ডিমৰ বাতিৰ পৰা ওলাই আহিলে ডিমকেইটা দেখিছেনে এনেকৈ যেতিয়া তেল দি লোৱা হয় তেনেকৈ ওলাই আহে আৰু সেয়া ৰেডি এতিয়া মই বনাম নেক্সট ষ্টেপ এইটো এতিয়া কেৰাহী এখন গেছত দি লওঁ মোক আকৌ আজি অকণমান বেলেগ গেটআপত দেখি ভয় নাখাব আকৌ দেই মানে মোৰ চুলি কোচা ধুইছিলোঁ আজি সেইকাৰণে প্ৰথমতে বনাই লওঁ মেলি দিলে আকৌ চুলি ভাতে চাতে পৰিব যে সেইকাৰণে বান্ধি থৈছোঁ এনেকৈ উপায় নাই টাইমৰো অভাৱ বহুত আৰু এতিয়া কেৰাহীত লং ইলাচি দুটামান ফুটিবলৈ দিলোঁ দি সেই আলু কেইপিচ প্ৰথমতেই দি দিছোঁ আলুকেইপিচ অকণমান সময় আৰু এনেকৈ ৰঙচুৱা হোৱালৈকে বহুত বেছি নহয় মিডিয়াম ফ্লেম কৰি লৈছোঁ এতিয়া কাটি লোৱা পিঁয়াজখিনি দি দিছোঁ এইখিনি অকণমান সময় এনেকৈ ভাজিম তাৰপিছতে ইয়াতে মই ভাজি হোৱাৰ পিছত অলপ অলপকৈ এতিয়া বাকী মচলাখিনি এড কৰি যাম যিমানখিনি লাগে হালধি নিমখৰ পৰা একেবাৰে জিৰা ধনিয়ালৈকে প্ৰথমতে দিলোঁ হালধি তাৰপিছত দিলোঁ নিমখ এয়া দিলোঁ ধনিয়া পাউডাৰ আৰু এয়া লালমিৰ্চ পাউদাৰ অপচনেল নিদিলেও কথা নাই কিন্তু কালাৰটোৰ কাৰণে মই অকণমান দি দিলোঁ বাৰু ছিজনৰ ধনিয়াপাত হ'লে নহয় সেই তেতিয়া ভাপত দিওঁতে যদি কাটি দিয়ে বৰ সোৱাদ হয় আৰু এতিয়া পিচি লোৱা সেই পেষ্টটো বিলাহী আৰু পিঁয়াজৰ দি দিছোঁ দি লৈ এতিয়া অকণমান পানী মিক্সি জাৰটোৰে সৈতে মিলাই এনেকৈ দি মচলাখিনি অকণমান সময় কিন্তু ঢাকি পাকটো অহালৈকে ভাজিম দেই চিধাই ডিমকেটা দি নিদিওঁ য় চাওক ধুনীয়াকৈ অকণমান সময় ভাজি দা থৈ আহিলে নহয় গ্ৰেভিটো এতিয়া সেই ডিমকেটা মাজতে ফালি দিওঁ ডাঙৰ ডাঙৰ হৈছে যিহেতু বাতিটোত মাজতে এনেকৈ ফালি লৈ এতিয়া তাতে দি দিম দি লৈ আকৌ আৰু অকণমান পানী এড কৰি দিম বাৰু আপোনালোকে মোক জনাবচোন ক'ৰ পৰা চাইছে আপোনালোকে আপোনালোকৰ কমেণ্টবিলাক পাই মই খুবেই অনুপ্ৰাণিত হৈছোঁ আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি লোৱাৰ বাবে বহুত ধন্যবাদ আপোনালোকলৈ আৰু এনেকৈ মই নতুন নতুন ৰেচিপি আপোনালোকৰ সন্মুখলৈ লৈ আহিম আৰু এয়া পানীয় আৰু অলপ দি দিছোঁ তেতিয়া গ্ৰেভিটো খাবলৈ সোৱাদ হ'ব আৰু শেষত দি দিছোঁ অকণমান গৰম মছলা এতিয়া পাঁচ মিনিট সময় মিডিয়াম ফ্লেমত খুব ধুনীয়াকৈ উতলিবলৈ দিম এয়া চাওক একদম উতলি ডাঠ হৈ আহিলে আৰু কিমান আপোনালোকে ডাঠ কৰিব খোজে নিজৰ ওপৰত নিৰ্ভৰ কৰে অকণমান পনীয়াকৈ মই ৰাখি দিছোঁ আৰু ইয়াতে এই চাওক ৰেডি অলমষ্ট কি ধুনীয়া সুগন্ধ এটা আহিছে নহয় গৰম মচলা দি দিলে এটা বহুত ধুনীয়া সুগন্ধ আহে এতিয়া গৰম ভাতৰ সৈতে খোৱাৰহে কথা পিছে কেতিয়াবা কেতিয়াবা এনেকৈ বনাবচোন যিসকলে নাই খোৱা একো বিশেষ ডাঙৰ কথা নহয় কেৰাহীতে ইমান ধুনীয়াকৈ ভাপত দিলোঁ নহয়নে এয়া চাওক মোৰ ৰেডি হৈ গ'ল এটা বাউলত এতিয়া কাঢ়ি লৈছোঁ আশা কৰোঁ আপোনালোকৰ এই ৰেচিপিটো খুবেই ভাল লাগিব মই ঘৰত যেনেকৈ বনাওঁ তেনেকৈ আপোনালোকৰ সন্মুখলৈ লৈ আহোঁ দেই আৰু যদি ভাল লাগে কমেণ্ট এটা কৰিবলৈ নাপাহৰিব দেই আৰু লাইক এটা কৰি মোক অনুপ্ৰাণিত কৰিব আৰু লগতে নতুন যিসকল আহিছে তেখেতসকলে চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰে যেন আজি লৈ আহোঁ দেই